মাধ্যমিকৰ ফলাফল ফলাফলক লৈ কোনো ছাত্ৰ-ছাত্ৰী অসন্তুষ্ট নেকি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে ব্যৱস্থা কৰিছে বহি পুনৰীক্ষণৰ এই ফলাফলক লৈ যদি কোনো ছাত্ৰ-ছাত্ৰী অসন্তুষ্ট বা নম্বৰক লৈ যদি কোনো ছাত্ৰ-ছাত্ৰী অসন্তুষ্ট তেওঁলোকে যদি নিজৰ উত্তৰ বহি চাব বিচাৰে সেই সকলোখিনি ব্যৱস্থা কৰিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে আৰু ফলাফল ঘোষণাৰ দিনটোৰ পিছৰ পৰা তিনি দিনলৈকে তেওঁলোকে তিনি দিনৰ পিছত অনলাইন যোগে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু আবেদন কৰাৰ 15 দিনৰ ভিতৰত তেওঁলোকে তেওঁলোকৰ উত্তৰ বহি লাভ কৰিব আৰু উত্তৰ বহিত তেওঁলোকৰ যি অসন্তুষ্টি আছে যদি কৰবাত তেওঁলোকে নম্বৰ কম পাইছে কিয় কম পালে বা তেওঁলোকৰ মনৰ যি প্ৰশ্ন থাকিব সেই সকলোখিনি প্ৰশ্নৰ উত্তৰ তেওঁলোকে লাভ কৰিব পাৰিব আৰু তাৰ বাবে এইবাৰ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু দুৰ্ভাগ্যৰ বিষয় যে ফলাফল ঘোষণাৰ দিনাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত ফলাফলত ব্যাপক বিসংগতি পৰিলক্ষিত হৈছে পৰীক্ষাত অৱতীৰ্ণ নোহোৱাকৈ মাৰ্কশ্বীটত নম্বৰ লাভ কৰিছে প্ৰাৰ্থীয়ে গুৱাহাটী মহানগৰীৰ সাই বিকাশ একাডেমীৰ প্ৰাৰ্থী গাৰ্গী নাথৰ মাৰ্কশ্বীটত বিসংগতি প্ৰাৰ্থীগৰাকীৰ নাছিল গণিত বিষয় অথচ শিক্ষা সংসদে গণিত বিষয়ত প্ৰদান কৰিছে 30 নম্বৰ বিসংগতি ধৰা পৰিল মাজুলীটো বুকলেটত প্ৰকাশিত ফলাফলৰ লগত মিল নাই অনলাইনত উপলব্ধ মাৰ্কশ্বীটৰ মাজত বুকলেটত যদি কোনো পৰীক্ষাৰ্থীয়ে দুটা বিষয়ত লেটাৰ মাৰ্ক পোৱা বুলি উল্লেখ কৰিছে বিপৰীতে মাৰ্কশ্বীট ডাউনলোড কৰি দেখা পাইছে পাঁচটা আৰু ছটা বিষয়ত পৰীক্ষাৰ্থীগৰাকীয়ে লেটাৰ মাৰ্ক পাইছে পিডিএফটোৰ লগত যি ৰিজাল্ট ওলাইছে সেই ৰিজাল্টৰ লগত মাৰ্কশ্বীট ডাউনলোড কৰি ৰিজাল্টটো অমিল কোনোবা ষ্টুডেণ্টৰ আমি দেখিছোঁ যে পিডিএফত থকা ৰিজাল্টমতে তেওঁ চাৰিখন লেটাৰ পাইছে কিন্তু সেই ষ্টুডেণ্টটো যেতিয়া মাৰ্কশ্বীট ডাউনলোড কৰি দেখিছোঁ তেওঁ ছখন লেটাৰ পাইছে তেনেকৈ বহু ষ্টুডেণ্টৰ দেখা গৈছে আৰু কেতিয়াবা দেখা গৈছে যে কোনোবা ষ্টাৰ পোৱা নাই কিন্তু যেতিয়া আমি মাৰ্কশ্বীট ডাউনলোড কৰি দেখিছোঁ তেওঁ ষ্টাৰ পাইছে বুকলেটত প্ৰকাশ কৰা ফলাফলক লৈ আশ্বস্ত হ'ব পৰা নাই পৰীক্ষাৰ্থী শিক্ষক তথা অভিভাৱকসকল মানে ছাত্ৰ ছাত্ৰীৰ সমস্যাৰ সৃষ্টি হৈছে কাৰণ ছাত্ৰ ছাত্ৰীসকল ভাল ছাত্ৰ ছাত্ৰীয়ে যেতিয়া ৰিজাল্ট বহুত বেয়াকৈ ওলাই গৈছে তেওঁ বহুত হতাশাত ভুগিছে আমিও এতিয়া কাকো ৰিজাল্ট দিবই নোৱাৰা হৈছোঁ শেহতীয়াকৈ আমি কৈছোঁ যে সকলো মাৰ্কশ্বীট ডাউনলোড কৰি পেলাইহে ৰিজাল্ট কৰিব পাৰিম তেজপুৰতো একেই বিসংগতি সংঘটিত হৈছে অভিযোগ আনিছে দৰং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ পলাশমণি শইকীয়াই বুকলেটৰ ফলাফল আৰু মাৰ্কশ্বীটৰ ফলাফলৰ মাজত অমিল ফলাফল ঘোষণাৰ ক্ষেত্ৰত দায়িত্ববাহী বিভাগৰ এনে দায়িত্বহীনতাত ক্ষোভ প্ৰকাশ কৰিছে অধ্যক্ষগৰাকীয়ে লেটাৰ মাৰ্কছ আপোনাৰ 94.4% পায় অল ছাবজেক্ট লেটাৰ পাইছে কিন্তু ইয়াত চাৰিটাত দেখা আছে আৰু তেনেকৈ আমাৰ বহুত ষ্টুডেণ্ট আছে লেটাৰ দুটাত দেখুৱাইছে অল ছাবজেক্ট লেটাৰ পাইছে ষ্টুডেণ্টে ৰিজাল্টটো চাই তেওঁলোকে যথেষ্ট ডিপ্ৰেশ্যনত গৈছিল যে মই দুটাতহে লেটাৰ পালোঁ পিছত যেতিয়া মাৰ্কশ্বীটখন ডাউনলোড কৰিছে অকণমান বেলেগ এটা ৰিজাল্ট ওলাইছে আনহাতে শিলচৰতো সংঘটিত হৈছে একেই বিসংগতি কাছাৰৰ গুৰুচৰণ মহাবিদ্যালয় কাছাৰ মহাবিদ্যালয় ৰামানুজ জুনিয়ৰ কলেজ আৰু হলিক্ৰছ হায়াৰ ছেকেণ্ডাৰী স্কুলত কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত ইংৰাজী বিষয়ৰ পৰীক্ষাত অনুপস্থিত দেখুওৱা হৈছে কিন্তু মেক্সিমাম ষ্টুডেণ্ট কা এবচেণ্ট আয়া ইংলিছ পেপাৰ মে ইংলিছ পেপাৰ ই নেই এছা বহুত সাৰা ছাবজেক্ট মে মতলব এবচেণ্ট আয়া হে ইয়ে সবচে বড়ি বাত হে ক্যুকি মতলব ইয়ে ষ্টুডেণ্ট কা জিন্দগি কা সৱাল হে বাত ইতনা তো কি হে কি আগৰ এগজাম দিয়া হে এগজাম দেনে কে বাদ আগৰ ৰেকৰ্ড মে ভি হে কলেজ মে হমনে বাত কিয়া তো কলেজ মে কলেজ নে বোলা কি ৰেকৰ্ড মে ইয়ে উন লোগোনে এগজাম দিয়া লেকিন আজ জো হুৱা জো ৰিজাল্ট নিকলা মেক্সিমাম ষ্টুডেণ্ট কো এবচেণ্ট মিলা তো ইয়ে সবচে বড়ি বাত হে ষ্টুডেণ্ট কে লিয়ে ফলাফল ঘোষণাৰ দিনটোতে হোৱা এনে বিসংগতিক লৈ এতিয়া চিন্তিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকলৰ লগতে অধ্যাপক তথা পিতৃ মাতৃ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট